আজি আমি বনাম মাছৰ মছলা অলপ গ্ৰেভি চিষ্টেমত বনাম তাৰ বাবে আমি 3 পিচ মাছ লৈ লৈছো ডাঙৰ ডাঙৰ আৰু দুটা বিলাহী মই এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছো আৰু ইয়াত দুটা পিয়াজ লৈছো আৰু নহৰু 5 ফুটা লৈছো আদা পৰিমাণ মতে নেমু এটা জলকীয়া দুটা আৰু কেঁচা ধনিয়া মই এটা বাটিত কাটি লৈছো এইখিনি মই গুটেখিনি ধনিয়াখিনি মই এক সাইড কৰি থৈ দিলো পিঁয়াজ ইয়াত নহৰু আদা জলকীয়া এই গুটেখিনি মই এটা মিক্সিত পিচি লম ধুনীয়াকৈ আৰু নেমুটো মই এই ধনিয়াৰ লগত সাইড কৰি থলো এতিয়া মই এইখিনি পিচি আপোনালোকক দেখুৱাই আছো এয়া মই গুটেখিনি এটা মিক্সিত এনেকৈ লৈ ললো এতিয়া মই এইখিনি গুটেখিনি পিচি লম পিচি আপোনালোকক দেখুৱাই আছো আৰু ইয়াত মই কোনো ধৰণৰ বেলেগ বস্তু আৰু নিদিও এই মছলাখিনি মই ইয়াত পিচি লম তাৰপিছত ৰেড চিলি দিম যেনেবা ৰেড চিলি আৰু জিৰা পাউডাৰ এইবিলাক দিম মুঠতে আৰু বেলেগ একো বস্তু নিদিও আৰু এই মাছখিনি মই এতিয়া ভাজি লম আৰু এইখিনিও এতিয়া মই পিচি লম ইয়া মই কেৰাহীত তেল দি ললো তেলৰ পৰিমাণ অলপ বেছিকৈ দিব লাগিব যেহেতু ইয়াত পানী আমি নিদিও সেইকাৰণে তেলৰ পৰিমাণটো অলপ বেছিকৈ দিম তেলৰ ওপৰতে মছলাখিনি ভাজি লম এতিয়া মই এই তেলখিনিত মাছখিনি আগতে ফ্ৰাই কৰি লম এয়া আমাৰ কেৰাহী গৰম হৈ গৈছে মাছখিনি ভাজোতে মই কি কৰিম জুইটো অকমান কমাই দিছো এতিয়া মই অলপ হালধি দি লম জুইটো কমাই দিছো যাতে হালধিটো যাতে তলত লাগি নধৰক অলপ নিমখ দি লম মাছটো আপোনালোকে পৰিমাণ মতে দিব যেহেতু আমাক ইমান মাছৰ প্ৰয়োজন নাই মাছখিনি মই লগতে লুটিয়াই দিলোঁ ধুনীয়াকৈ ৰঙাকৈ ভাজি লওঁ এই তলখিনি ধুনীয়াকৈ ৰঙা হোৱাৰ পিছতহে মই লুটিয়াই দিম নহ'লে মাছটো ভাঙি যোৱাৰ চান্স থাকে এয়া আমাৰ মাছখিনি ধুনীয়াকৈ ভাজি হৈ গৈছে চাওকচোন ইমান ধুনীয়া ৰঙা হৈছে এনেকুৱা নহয় যে আপোনালোকে এনেকুৱা ধৰণে মাছ ল'ব লাগিব যে সেইটো কথা নাই এনেকুৱা ধৰণৰ মাছ বেলেগ ধৰণৰ মাছো আপোনালোকে ল'ব পাৰে যিকোনো মাছেই ল'ব পাৰে সৰু হওক ডাঙৰ হওক এতিয়া মই মাছখিনি ধুনীয়াকৈ এখন প্লেটত উলিয়াই ললো এতিয়া মই কি কৰিম যিখিনি মই পেষ্ট কৰি থৈছিলো এই পেষ্টখিনি গৰম তেলত দি দিম কাৰণ পিয়াজ কাটি থোৱা নাই মই পিয়াজখিনি মই পেষ্টতে পিচি দিছিলো এতিয়া মই এই পেষ্টখিনি ইয়াত দি দিম ইয়াত মই বিলাহী আদা নহৰু জলকীয়া গোটেই পেষ্টখিনি তেলত দি লৈছো এতিয়া এইখিনি ধুনীয়াকৈ ফুল স্টিমত মই ভাজি লম এয়া মই ভাজি থাকোঁতেনে পৰিমাণ মতে অলপ হালধি দিম এয়া মই হালধি দিলোঁ পৰিমাণ মতে হালধি দি অকণমান লৰাই দিলোঁ তাৰপিছত মই পৰিমাণ মতে অলপ ইয়াত নিমখ দিম নিমখটো চাই পেলাই দিব লাগিব কাৰণ নিমখটো যদি মই বেছি দিওঁ বেয়া লাগিব পৰিমাণ মতে নিমখ আৰু এয়া হালধি এতিয়া মই পৰিমাণ মতে হালধি দিলোঁ এতিয়া মই এইখিনি ধুনীয়াকৈ অলপ ভাজি ল'ম অলপ যেতিয়া ভাজি পানীটো হেৰি হ'ব তেতিয়া মই ৰেড চিলি আৰু গৰম মছলা ইয়াত দি দিম এয়া আমাৰ ভাজি হৈ গৈছে এতিয়া মই ইয়াতে অলপ পৰিমাণ মতে ৰেড চিলি দিম ৰেড চিলি দিলে কালাৰটো ধুনীয়া আহে আৰু অলপ জ্বলাও হয় এয়া অলপ জিৰা পাউডাৰ দিলোঁ এইটো মই গৰম মছলা অলপ দিছোঁ যাতে চেণ্টটো ভাল আহে তাৰ বাবে গৰম মছলা অলপ দি দিছোঁ এতিয়া মই এইখিনি এনেকৈ ভাজি এয়া বেছি নাভাজো যিহেতু মই আগতীয়াকৈ অলপ ভাজিয়ে লৈছোঁ এতিয়া মই কি কৰিম মাছকেইটা যে ফ্ৰাই কৰি থৈছোঁ মাছকেইটা মই ইয়াত এনেকৈ দি দিলোঁ মাছকেইটা মই ইয়াত এনেকৈ দি দিলোঁ মাছখিনিত যাতে মছলাখিনি সোমাই যায় তাৰ বাবে মই এইটো আগতীয়াকৈ দি দিলোঁ মাছটো মছলাত আগতীয়াকৈ দি দিলোঁ এতিয়া মই কি কৰিম এইখিনি অকণমান সময় কম ষ্টিম দি উতলাম এয়া চাওকচোন ধুনীয়াকৈ ইয়াত উতলি গৈছে এতিয়া মই জুইটো কমাই দিওঁ ইয়াত মই পানী অলপো ব্যৱহাৰ কৰা নাই কাৰণ লাগিব দিয়া নাই আৰু তেলতে বনাইছোঁ যিহেতু মই যে এটা গোল নেমু লৈছিলোঁ আপোনালোকে ভিনেগাৰো দিব পাৰে আৰু এটাও দিব পাৰে আৰু যিকোনো নেমু দিব পাৰে এই নেমু এফাল মই ইয়াত এনেকৈ চেপি দিম নেমু ফালটো মই চেপি দিম তাৰমানে টেষ্টটো তেতিয়া বেলেগ এটা সোৱাদ আহে
নেমু ফালটো মই চেপি দিলোঁ আৰু কাটি থোৱা ধনিয়া অলপ ইয়াত মই এনেকৈ ছটিয়াই দিলোঁ। এয়া আমাৰ মাছৰ মছলা হৈ গ'ল। ইয়াত কোনো ধৰণৰ মই আলু মটৰ একো ব্যৱহাৰ কৰা নাই, অকল বিলাহী আৰু মছলাতে খোৱালোঁ। কেতিয়াবা এনেকৈ বনাই খাই চাবচোন কেনেকুৱা লাগে আৰু মোক কমেণ্ট বক্সত জনাব।